Hello friends, আজি মই Word আৰু Excel ত কেনেকৈ টেক্সট ৰোটেট কৰিব পাৰি ভিডিওটো দেখাম। প্ৰথমতে মই Word ত কৰি দেখাইছো। Word ত আমি ধৰিছো এই প্ৰথম ৰটো লাগে, তেলে প্ৰথম ৰটো সিলেক্ট কৰিলো আৰু ৰাইট ক্লিক কৰিলো। ৰাইট ক্লিক কৰি টেক্সট ডাইৰেকশনত গলো আৰু ইয়াত যেটো ফৰমেটত লাগে এই ফৰমেটত আপুনি কৰি লব পাৰে। মই এই ফৰমেটটো সিলেক্ট কৰিলো আৰু ওকে কৰিলো। ইয়াত এনে ধৰণে আহি যাব। তেনেকৈ ধৰিছো ইয়াৰ আনটো ফৰমেটত লাগে, তেতিয়াহলে আপুনি টেক্সট ডাইৰেকশনত ক্লিক কৰি আকৌ টেক্সট এই ফৰমেটটো ক্লিক কৰিলে আৰু ওকে কৰিলে। এনে ধৰণে Wordত টেক্সট ডাইৰেকশনটো চেঞ্জ কৰি লব পাৰে আপুনি। এতিয়া Excelত কেনেকৈ কৰি দেখাও। Excelতো তেনেকৈ এই ৰটো যদি লাগে, প্ৰথমতে মই সিলেক্ট কৰিলো। ইয়াত ওৰিয়েন্টেশন আছে, ইয়াত গৈ যেটো ফৰমেটত লাগে সেই ফৰমেটত আপুনি ক্লিক কৰি টেক্সট ৰোটেট কৰিব পাৰে। মই এই ফৰমেটটো লাগে ধৰক, মই এই ফৰমেটত ক্লিক কৰিলো। এতিয়া এনে ধৰণে আহিব। নহলে আপুনি ৰাইট ক্লিক কৰিব, ৰাইট ক্লিক কৰি ফৰমেট সেলত যাব, ফৰমেট সেলত গৈ পেলাই এলাইনমেন্ট আছে। ইয়াত আপুনি দেখিছে ওৰিয়েন্টেশন, আপোনাৰ যিমান ৰোটেট কৰিব লগা হয় টেক্সট ইমান আপুনি কৰি লব পাৰে। ইয়াত কেৱল 90 ডিগ্ৰী হৈ আছে, মই কমাব বিচাৰিছো 89, মই 60 যদি ৰাখো কেনেকুৱা হয় চাওঁ। ওকে কৰিলো, ইয়াত এনে ধৰণে আহিব। আকৌ মই -90 যদি কৰি চাওঁ কেনেকুৱা হয় চাওঁ। এনে ধৰণে আহিব। এনে ধৰণে আপোনালোকে Word আৰু Excelত টেক্সট ডাইৰেকশনটো চেঞ্জ কৰি লব পাৰে।